খোজাই জিলাৰ এক নম্বৰ কাকিৰ নিজৰা পাৰত চোৰৰ উপদ্ৰৱ প্ৰতিদিন টাইমৰ সাংবাদিক সঞ্জীৱ হৈকিয়াৰ ঘৰত চোৰৰ লুটপাত আলমিৰা ভাঙি নগদ ধন সহ কেবাটোলা সোণৰ অলংকাৰ চুৰি কৰি লৈ যায় গৃহস্থ ৰাখৰ আখৰালৈ যোৱাৰ সুযোগ লৈ চোৰে চলাই লুটপাত ঘটনাৰ তদন্তৰ বাবে উপস্থিত হয় হোজাইৰ আৰক্ষীৰ শীৰ্ষ বিষয়া সন্ধিয়া ঘটনাৰ পোহৰলৈ 7মান বজাত আমি আচলতে ৰিহাৰ্চেলত আছিলোঁ এক নম্বৰ চাৰিআলিত আখৰ ৰাখৰ ভাওনা ৰিহাৰ্চেলত মই আৰু পত্নী দুই আছিলোঁ তাৰপৰা মোৰ পত্নী 7মান বজাত ঘৰলৈ আহি দেখে যে ঘৰৰ গড্ৰেজ চড্ৰেজ ভঙা আছে দুটাকে গড্ৰেজ বা বিছনা যিটো ৱাৰ্ডৰোব চোৱাৰ্ডৰোব মানে যিখিনি ভাঙে চৰে ভাঙিব লাগে গোটেইখিনি ভাঙিছে গহনা নাই প্ৰায় চাৰি ভৰিৰ ওপৰত গহনা হ'ব সেই গহনাখিনি নাই তাৰপিছত মই পিছত গম ল'লোঁ যে নগদ টকা 6000 আছিল সেই টকা 6000 নাই আৰু যদি কিবা নিছে গম পোৱা নাই আৰু মই লগে লগে আৰক্ষীক খবৰ দিছোঁ আৰক্ষীয়ে ঘটনাস্থলী উপস্থিত হৈছে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে এতিয়া পিছতে গম পোৱা যাব আচলতে কি ঘটনা সংঘটিত এটা কথা ক'ব লাগিব যে লংকা হওক কাকি হওক সঘনে যদি চুৰি হৈ আছে এইটো আচলতে মানুহক যথেষ্ট অশান্তিত পেলাইছে আজি চাওক এইটো ঘটনা সংঘটিত হৈছে 6 পৰা 7 বজাৰ ভিতৰত কাৰণ যিহেতু এইটো কোনো নাভাবে যে 6টা 7 বজাৰ ভিতৰত তেনেকুৱা ঘটনা সংঘটিত হ'ব এই তেনে সময়তে ঘটনাটো সংঘটিত আছে